হাই এভরিওয়ান, মোৰ চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ মই অঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ সকলো ভালে আছে। মই বহুদিন এনেকৈ গেপ লৈ লৈ ভিডিঅ' দিব লগা হৈছে, কিন্তু তথাপিও আপোনালোকৰ বস্তুবিলাক মই পঠাই আছোঁ। যিহেতু মই স্ক্ৰীণ প্ৰিণ্টিং এইকেইদিন বনাই দি আছোঁ, যিহেতু বতৰ বহুত ঠাণ্ডা পৰিছিলে আৰু মই কৈছিলোঁ যে অলপ এনেকৈ যিসকলে মোক হোৱাটছআপত মেছেজ কৰিছিলে বতৰ ঠাণ্ডা পৰিলে দিম বুলি কোৱা হৈছিলে আৰু সেইসকলক মই পঠাই আছোঁ স্ক্ৰীণ, কিন্তু ভিডিঅ' দিব পৰা হোৱা নাই। তেনেকৈ ভিডিঅ' কৰিবলৈ থাকি যায় আৰু ভিডিঅ' কৰাৰ পাছতো এডিট কৰিবলৈ থকাৰ অভাৱত দিয়া তেনেকৈ হোৱা নাই। আৰু মই আগৰটো ভিডিঅ'ত কৈছিলোঁ যে মোৰ এক্সাম চলি আছে বুলি, আৰু যিহেতু পৰহিলৈ ছানডে এক্সাম খতম হ'ব, ছানডে আছে আৰু লাষ্ট, তাৰপিছত আকৌ ভালদৰে কণ্টিনিউ কৰিব পাৰিম। যিহেতু মই কম কমকৈ হ'লেও আপোনালোকৰ অৰ্ডাৰবিলাক পঠাই আছোঁ, যিসকলে মোক অৰ্ডাৰ দিছে সেইসকলে গমেই পায় পঠাই আছোঁ বুলি, কিন্তু তথাপিও মই বহুত বেছি অৰ্ডাৰ একেলগতে লৈ ল'ব পৰা নাই, বিজি আছোঁ যিহেতু, হাজবেণ্ডৰো পৰীক্ষা হৈ আছে আৰু মোৰো পৰীক্ষা হৈ আছে, সেইটো কাৰণে তথাপিও চেষ্টা কৰিছোঁ। যিহেতু বতৰ ঠাণ্ডা পৰিছিলে আৰু এনেকুৱা বহুত বেছি গৰম হ'লে স্কিন বনাবলৈ অসুবিধা, যিহেতু গম পাই ড্ৰায়াৰডাল মাৰিব লাগে আৰু গৰমত অশান্তি হয় বহুত, সেইকাৰণে তথাপিও আপোনালোকে অৰ্ডাৰবিলাক দিব। আৰু মই বহুত নতুন নতুন ফুল কালেকশ্যন কৰিছোঁ, বহুতে কৈ আছিলে যে নতুন ফুল দিব লাগে বুলি বিচাৰি আছিলে হোৱাটছআপত বাৰু মই পঠাইছোঁ, তথাপিও ভাবিলোঁ সকলোৰে বাবে হোৱাকৈ মই ভিডিঅ'টোৰ জৰিয়তে ফুলখিনি, যিখিনি মই নতুন ফুল কালেকশ্যন কৰিছিলোঁ সেইখিনি ফুল মই ভিডিঅ' এটাৰ জৰিয়তে আপোনালোকক শ্বেয়াৰ কৰি দিওঁ বুলি, তেতিয়া সকলোৱে পাব, সকলোৰে সুবিধা হ'ব। আৰু মই হোৱাটছআপত নিদিলোঁ, আপোনালোকে নিজেই ইউটিউবৰ ভিডিঅ'টোত স্ক্ৰীনশ্বট মাৰি পেলাই যদি মোক সেইটো ফুল হোৱাটছআপত বিচাৰে তেতিয়াহ'লে মই আপোনালোকক সেইটো বনাই কৰি পঠাব পাৰিম। সেইকাৰণে ভাবিলোঁ আজি এই ভিডিঅ'টো আপোনালোকৰ বাবে লৈ আহোঁ, যিসকলে বিচাৰি আছিলে নতুন ফুলৰ কালেকশ্যন। আৰু বহুতে যিসকলে মোৰ আগৰ পৰা বস্তু লৈ থাকে, মই সেইসকলৰ কাৰণে কথাটো কোৱা নাই, বহুত নতুন নতুন ছাবস্ক্ৰাইবাৰ হৈছে আৰু নতুন নতুন ভিউৱাৰ্ছ হৈছে, সেইসকলেও স্ক্ৰীণ প্ৰিণ্টিং কিট ল'ব বিচাৰিছে, যিসকলৰ কোনো ধৰণৰ আইডিয়াই নাই এই বস্তুটোৰ প্ৰতি, নতুনকৈ কৰিব বিচাৰিছে, তেওঁলোকে মোক আকৌ ষ্টাৰ্টিঙৰ দৰে সুধিছে যে কি কি পোৱা যায়, কেনেকৈ পঠোৱা যায়। সেইসকলৰ বাবে মোৰ পুৰণা ভিডিঅ' বহুতকেইটাত মই এইখিনিৰ বিষয়ে জনাই থৈছোঁ আৰু যিসকলে লৈ সকলোৱে গম পাই যেনেকৈ লৈ আছে, কিন্তু নতুন বহুতসকলে গম পোৱা নাই, সেইসকলৰ বাবে মই জনাই দিছোঁ। মই বস্তুবিলাক DTDC কুৰিয়াৰ, STC কুৰিয়াৰ আৰু যিসকল লখিমপুৰৰ ভিতৰতে হয় সেইসকলৰ বাবে মই বাছতো পঠাওঁ, যেনে ধৰক নাৰায়ণপুৰ, মোৰ ঘৰ যিহেতু লখিমপুৰত হয়, নাৰায়ণপুৰ, ঢকুৱাখানা, গোগামুখ, এইসমূহলৈ, ধেমাজি হওক বা ডিব্ৰুগড়লৈ হওক, মই এই ওচৰৰ ডিষ্ট্ৰিক্টসমূহ হ'লেও মই বাছত পঠাব পাৰোঁ, সুবিধা আছে। যোৰহাট নহয়, শিৱসাগৰলৈও যায় বাছ, এখন বাছ যায় আমাৰ ইয়াৰ পৰা 1 বজাত, 6 বজাত গৈ তাত পায়গৈ, STCত সোমাই গৈ 6 বজাত তাতো মই পঠাওঁ, আৰু তেনেকৈ মই বস্তুবিলাক পঠাই আছোঁ। আপোনালোকে মোক অৰ্ডাৰটো দিলে পে'মেণ্ট কৰিব লাগিব, নাইবা আপোনালোকৰ অৰ্ডাৰটো মই কনফাৰ্ম বুলি নধৰোঁ, সেইকাৰণে কৈছোঁ মোৰ গুগল পে'ত আপোনালোকে পে'মেণ্ট কৰিব লাগিব। আৰু যিসকলে ভয় খায় পে'মেণ্ট কৰিবলৈ, সেইসকলৰ অৰ্ডাৰ মই ল'ব নোৱাৰিম, কাৰণ আপোনালোকে যদি বিশ্বাস নকৰে তেতিয়াহ'লে মোৰ ভিডিঅ'খিনি চালেই হ'ব, আৰু তাৰ পাছতো যদি আপোনালোকে বিশ্বাস নাই তেতিয়াহ'লে আপোনালোকৰ বিশ্বাসযোগ্য কোনোবা ওচৰৰে কাৰোবাৰ পৰা আপোনালোকে সংগ্ৰহ কৰিব পাৰিব কিটসমূহ, কাৰণ আমিও বস্তুখিনি যিহেতু বহুত কষ্টৰে ৰেডি কৰি পঠাওঁ, পে'মেণ্ট নকৰাকৈ পঠাই দিবলৈ আমাৰ অসুবিধা হয়, সেইকাৰণে কৈছোঁ। আৰু যিসকলে লৈ থাকে সেইসকলেতো পায়ে আছে, আৰু মোৰ 2 বছৰেই হ'বলৈ হ'ল এই মানে যিটো কাম কৰি আছোঁ স্ক্ৰীণ প্ৰিণ্টিঙৰ লগত জড়িত থকা, গতিকে কোনো আজিলৈকে নোপোৱাকৈ থকা নাই। আৰু যদি কোনোবাৰ কেতিয়াবা ডিলে হৈছে, সেইসকলৰ বেলেগ বেলেগ কাৰণত হৈছে, হয় পিনক'ড দিয়া খেলি মেলি কৰিছে, নাইবা কেতিয়াবা পেকেটটো ডেমেজ হৈছে, কিন্তু মই তেওঁলোকক আকৌ ৰিটাৰ্ণ পঠাইছোঁ, কাৰো পেকেট আজিলৈকে নোপোৱাকৈ থকা নাই, আৰু সেইকাৰণে কোনো ধৰণৰ ভয় খাব লগা কথা নাই। যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে ধুনীয়াকৈ ল'ব পাৰে। আৰু মই এতিয়া স্কিনৰ যিখিনি নতুন কালেকশ্যন সেইখিনি আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে দি দিছোঁ, আপোনালোকে চাই ল'ব।
যায় মানে যিডাল আমি স্কুইজি বুলি কওঁ আৰু এটা অইল যাব এখন স্কিন যাব আৰু আপোনালোকে সেই কিটটো সিংগল স্কিনৰো ল'ব পাৰে ডাবল স্কিনৰো ল'ব পাৰে আৰু দুটা কোৱালিটিৰ স্কিন আমি বনাওঁ এখন হৈছে ব্লু স্কিন আৰু এখন হৈছে গ্ৰীণ স্কিন মই ইয়াতে গ্ৰীণ আৰু ব্লু দুইখন স্কিনেই এড কৰি দিম ভিডিঅ'টো শেষৰ ফালে গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু এইখিনিতে এটা কথা জনাই দিওঁ যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই আছে আৰু ভিডিঅ'বোৰ চাই এতিয়াও ছাবস্ক্ৰাইব কৰা নাই চেনেলটো তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কমেণ্ট এটা কৰি জনাব ভিডিঅ'টো চাই কেনেকুৱা লাগিলে যদি কমেণ্ট কৰিবলৈ এলাহ কৰে তেতিয়াহ'লে প্লিজ লাইক এটা কৰি থৈ যাব আৰু সেয়াই আৰু এটা কথা লগতে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিওঁ যিহেতু বহুত গৰম পৰিছে স্কিন প্ৰিণ্টিং কৰা কাপোৰ বাৰু আপোনালোকে মোৰ ওচৰত নাপাব কাৰণ যিহেতু মই কাপোৰটো নকৰোঁ অকল স্কিনটোৱে বনাওঁ গতিকে এম্ব্ৰইডাৰী কৰা কাপোৰ যদি আপোনালোকক লাগে কটনত যিকোনো কালাৰতে হওক হোৱাইটতো পাব হোৱাইটতো বহুতে বিচাৰি আছিলে মই সেইসকলক ইয়াৰ আগৰ এটা ভিডিঅ'ত দেখাইছিলোঁ কাপোৰখিনি হোৱাইটৰ আৰু যিসকলে বেলেগ বেলেগ কালাৰটো ল'ব বিচাৰে চিম্পল চিম্পল ফুলত কটনত ডেইলি ইউজৰ কাৰণে তেওঁলোকে ল'ব পাৰিব আৰু যদি মিক্স পাট বা কাঞ্জি পাটতো তেনেধৰণৰ লাগে আপোনালোকে ল'ব পাৰিব গতিকে সেয়াই মই সেই কটন কাপোৰো আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে শ্বেয়াৰ কৰি দিম যদি লাগে আপোনালোকে মোক অৰ্ডাৰ কৰিব পাৰিব অৰ্ডাৰ কৰিলে বনাই দিয়া হ'ব আজি ভিডিঅ'টোৰ জৰিয়তে শ্বেয়াৰ কৰিলোঁ আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব আজিলৈ আহোঁ ধন্যবাদ।